ৱেলকাম টু এম্বিচন গ্ৰাউণ্ড এম্বিচন গ্ৰাউণ্ডৰ সমূহ ভিউৱাৰ্চলৈ শুভ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা থাকিল লগতে নতুন বছৰ নিজৰ জীৱনটোক নতুনকৈ গঢ়ি তোলক আৰু গভমেণ্ট জব পাবলৈ সক্ষম হওক তাইৰ কামনা আগবঢ়াই আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ তো আজিৰ ভিডিঅ'টো মূলতে আজি হৈ যোৱা ডি এইচ এছৰ মানে হেল্থ ডিপাৰ্টমেণ্টৰ দুটা এক্সাম হৈছিলে এটা হায়াৰ ছেকেণ্ডেৰী লেভেলৰ এক্সাম আৰু এটা হৈছে গ্ৰেজুৱেট লেভেলৰ এক্সাম ত' তাৰে আমি কুৱেশ্যন আনচাৰখিনি ডিচকাশ্যন কৰিম ত' আপোনালোকে ইতিমধ্যে গম পাইছে যে কুৱেশ্যন পেপাৰ মানে কুৱেশ্যন বুকলেটখন প্ৰত্যেকজন কেণ্ডিডেটৰ হাতত দি দিছে আফটাৰ এক্সাম এক্সাম হোৱাৰ পিছত দি দিছে প্ৰত্যেককে ত' সেইমৰ্মে কুৱেশ্যন আৰু আনচাৰটো ডিচকাছ কৰিম ত' আমি ট'টেল তিনিটা পাৰ্টত ডিচকাছ কৰিম কাৰণ হাণ্ড্ৰেডটা কুৱেশ্যন ভিডিঅ' এটাত পচিবল নহ'ব গোটেইখিনি ডিছকাছ কৰা কাৰণ ভিডিঅ'টো দীঘল হৈ যাব সেইকাৰণে আমি তিনিটা পাৰ্টত ডিছকাছ কৰিম গোটেই কুৱেশ্যনখিনি হায়াৰ ছেকেণ্ডেৰী লেভেলৰো ডিছকাছ কৰিম গ্ৰেজুৱেট লেভেলৰো ডিছকাছ কৰিম তো আজি ৰাতি আপোনালোকে গ্ৰেজুৱেট লেভেলৰ মেথছ পুৱেশ্যনখিনি পাব আৰু এতিয়া আমি হাই ছেকেণ্ডেৰী লেভেলৰ কুৱেশ্যনখিনি ডিছকাছ কৰিম ত' হায়াৰ ছেকেণ্ডেৰী লেভেলত কি কি এক্সাম হৈছিলে মুঠতে কেইটামান প'ষ্ট আছিলে ষ্ট'ৰ কিপাৰ ছ'চিয়েল ৱৰ্কাৰ তাৰপিছত ড্ৰেছাৰ ফিল্ড ৱৰ্কাৰ এইকেইটা প'ষ্টৰ কাৰণে হাণ্ড্ৰেড মাৰ্কছৰ কুৱেশ্যন আছিলে আৰু

বেদাসা টোটাল মুড সাইডা তো অপশন নাম্বার বি ইজ करेक्ट आंसर তো কি কি আছে ঋগ্বেদা এজুর্বেদা সামবেদা আৰু অথর্ববেদা এই সাইডৰ বেদা আছে টোটাল হল नेक्स्ट কুয়েশ্চন চন্দ্রগুপ্ত 2 വാজ পপুলারলি नोन এজ চন্দ্রগুপ্ত 2 আৰু কি নামৰে জনা যায় তো অপশন নাম্বার সি ইজ करेक्ट বিক্রমাদিত্য চন্দ্রগুপ্ত 2 গ বিক্রমাদিত্য বুলিয়েও জনা যায় আৰু চেক্ৰমা বিক্ৰমাদিত্য বা চন্দ্ৰগুপ্তাৰ ৰুল কেতিয়া চলিছিলে এইটো চলিছিলে থ্ৰী এইট্টি এ ডি টু থ্ৰী এইটি এ ডি টু ফ'ৰ ওৱান থ্ৰী এ ডিলৈকে চলিছিলে এ ডিলৈকে চলিছোঁ মই পেনটো অলপমান সৰু কৰি লৈছোঁ হেৰি কৰি লৈছোঁ ঠিক আছে ত' বিক্ৰমাদিত্য বা চন্দ্ৰগুপ্তা টুৰ ৰাজ্যটো কিমান কিমান দিন চলিছিলে থ্ৰী এইটি এ ডি টু ফ'ৰ থাৰ্টিন এ ডি এতিয়া হয়তো কিছুমানৰ মাজত এটা ডাউট থাকে যে এ ডি আৰু বি চি মানে কি বুজায় এ ডি আৰু বি চি আছামিছত একচুৱেলি খ্ৰীষ্ট পূৰ্ব আৰু যীশুখ্ৰীষ্টৰ জন্মৰ আগৰ ঠিক আছে আৰু যীশুখ্ৰীষ্টৰ জন্মৰ পিছত ইয়াতো বুজাই এ ডি আৰু বি চি ইয়াত এ ডি বাৰু ত' এ ডি আৰু বি চি মই ফুল মিনিংটো কৈ দিছোঁ যদি আপোনালোকৰ কামত আহে ত' আপোনালোকে লিখি ল'ব এ ডি মানে হৈছে

রাজা কোন আছিল হু ওয়াজ দা লাস্ট মুগল কিং শেষ ৰজা কোন আছিল তো আনসার হবশুর শাহ জাফর বাহাদুর শাহ জাফর কিছু অনলি বাহাদুর শাহ বাহাদুর শাহ জাফর সিম্পল বুলিও থাকিব পাৰে বাহাদুর শাহ যদি না থাকে অপশনত অনলি জাফর বলে যদি পায় কিন্তু শুদ্ধ আনসার এটাই হব কারণ বাহাদুর শাহ জাফর বুলিও কয় আকো গোটাই মিলাই পেলায় কোৱা হয় বাহাদুর শাহ জাফর তো বুঝি পালে এটু হয়ে গোল হেই অ্যান্সার ঠিক আছে এটা কথা মানে এইখানে মেনশন করে আৰু আর নম্বৰ থ্রি যে লাস্ট মোগল আছিল বাহাদুর শাহ জাফার ঠিক আছে বাহাদুর শাহ জাফারক লৈ কিতাব এখন উলিয়া হয়েছিল কিতাবটার নাম আসে দ্য লাস্ট মোগল দা লাস্ট মোগল কিতাব এখন আছিল মানে ফুল মিনিং যদি এনেকে ধরে কিতাবটা দ্য লাষ্ট মোগল দ্য মানে টেগলেন এসে দ্য ফল অফ এ ডাইনেস্টিক বুঝি পাইছে

মই লিখি ইয়াতে অথর হল উইলিয়াম ডেলি রিম্পল উইলিয়াম ডেলি রিম্পল ডেলি রিম্পল উইলিয়াম ডেলি রিম্পল বুঝি পালে দ্য লাস্ট মোগল খনৰ অথর বা রাইটার কোন হয় উইলিয়াম ডেলি রিম্পল তো বুঝি পালে কেউ পাব্লিশ করেছিল টু থাউজেন্ড সিক্স মত থাকি মোস্ট ইম্পর্টেন্ট কুয়েশন হয়

এইটো নেতৃত্ব দিছিলে কোনে লেট মানে নেতৃত্ব দিয়া কোনে নেতৃত্ব দিছিলে ছাৰ ষ্টেফৰ্ডে নেতৃত্ব দিছিলে ঠিক আছে আৰু তাৰে নেতৃত্ব দিয়া যোনটো মিছন হয় মিছনটোৰ নাম হৈছে ক্ৰিপ্ছ মিছন এই ক্ৰিপ্ছ মিছনটো ইণ্ডিয়াত কেতিয়া আহিছিলে হয় ছাৰ ত' ক্ৰিপ্ছ মিছন ইণ্ডিয়াত আহিছিলে নাইনটিন ফৰ্টি টুত চিম্পল কথা মনত ৰাখিব ক্ৰিষ্ট মিছন ইণ্ডিয়াত কেতিয়া আহিছিলে নাইনটিন ফৰ্টি টু আৰু কুৱেশ্যন আহি যাব পাৰে যে ক্ৰিষ্ট মিছন কোনে লিড লেড কৰিছিলে মানে কোনে নেতৃত্ব দিছিলে ছাৰ ষ্টেফুড ক্ৰিপছে বুজি পালে যদি আপোনালোকৰ তাৰিখটো দি দিয়ে কোনটো ডেটত আহিছিলে ইলেভেনথ এপ্ৰিল মনত ৰাখিব ইলেভেনথ এপ্ৰিল ডিটেইলছ ষ্টাডি কৰিব লাগিব চাওক জিকে পঢ়াৰ ট্ৰিক্সটো হ'ল ডিটেইলছ পঢ়া আপোনালোকে যদি অনলি এম চি কৈ পঢ়ি যায় ক'ৰবাত কিতাপৰ পৰা কেতিয়াও মন নাথাকে বুজি পালে ডিটেইলছ যেতিয়া পঢ়িব গোটেইখিনি মনত থাকিব আৰু কুৱেশ্যনত আপোনালোকে আনচাৰ্চ কৰিব পাৰিব যেনেকুৱা মই থাৰ্ড কুৱেশ্যনটো কেইটা কুৱেশ্যন ক'লোঁ তিনিটা কুৱেশ্যন লাইক ডেট এইটো কুৱেশ্যনৰ তিনিটা কুৱেশ্যন হ'ব পাৰে বুজি পাইছে ত' ডিটেইলছ যদি নাজানে আপোনালোকে এইটো কুৱেশ্যনে জানিব ইয়াৰ ওপৰত বেচ কৰি পেলাই যদি দি দিয়ে বেলেগ এটা কুৱেশ্যন কৰিব নোৱাৰিব চ' ট্ৰাই টু মানে ব্ৰীফ পঢ়া হেৰি কৰাৰ কাৰণে মানে গোটেই ডিটেইলছ পঢ়াৰ কাৰণে ট্ৰাই কৰক শ্বৰ্ট কৰি নপঢ়িব ঠিক আছে কুৱেশ্যন নম্বৰ ফাইভ ফাইভ ডিচকাছ কৰোঁ হেল্ল' হু ৱাজ দ্য ফাৰ্ষ্ট স্পীকাৰ অফ দ্য লোকসভা

তো শর্ট ফর্মত নি দিবও পারে কিন্তু জিভির ফুল মিনিং কি জিভির ফুল মিনিং হল গণেশ জি স্ট্যান্ডস ফর গণেশ আর ভি স্ট্যান্ড ফর বাসুদেব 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 গণেশ বাসুদেব মালাবঙ্কার এনেকেও দিব পারে কিন্তু মাভালঙ্কার ঠিক আছে গণেশ বাসুদেব মাভালঙ্কার গণেশ বাসুদেব মাভালঙ্কার হোক আরও একটা জনাজাত জনা যাক তার নাম হোক দাদা সাহেব কি নাম দাদা সাহেব তো দাদা সাহেব বলিও কিন্তু অপশন থাকিব পারে

চাইলে বডিজ অলছ' ন'ন এজ মৰ্ণিং ষ্টাৰ এইটো মই ভালকৈ হেৰি কৰ মানে যোনে মোক দিছিলে এইটো ভালকৈ অহা নাই হেৰিটো মই স্পেলিংটো ঠিক কৰি দিছোঁ কুৱেশ্যন নম্বৰ ছিক্সৰ স্পেলিংটো এইটো হ'ব চি ই এল ই এছ

বুঝাইছে দ্যাট মিন্স আর্থ মুন ওভেনাস প্লুটো নেপচুন যি যি থাকে গোটেইখিনি থাকে ইয়া চেলেষ্টিয়েল বডি বলে কোৱা হয় তো চেলেষ্টিয়েল বডির ভিতর কাক মর্নিং স্টার বলে কোয়া হবো তো মর্নিং স্টার আর ইভিনিং স্টার বলে কাক কোয়া হয় ভেনাসক কোয়া হয় তো ভেনাসফ মর্নিং স্টার এন্ড ইভিনিং স্টার বলে কোয়া হয় চেলেষ্টিয়েল বডি তো মানে বুঝি পালে চেলেষ্টিয়েল বডি মিনস গোটেই সৌরজগৎক বোঝা হয়েছে সৌরজগৎখনের যিটো সংস্থা হয় দ্যাট ইজ কল স্যালেস্ট্রিয়াল বডি ঠিক আছে তো যেলেস্ট্রিয়াল বডিত মেইন সে ধর মুন আছে এটা মানে যদি ডিটেলস বুঝাব যাও লাইক এই সে ধর মুন হল তো মুন কি থাকে ফুল মুন থাকে আক হাফ মুন হয় কি ব্লেক মুন হয় এই ধর মুন এটা ফুল মুন ফুল মুন এটা ফুল মুন আছে আর ব্লেক মুন ব্লেক মানে একো নাই তো কেদিয়া ব্লেক মুন হয় আর ফুল মুন হয় স্যালেস্ট্রিয় বডি যেতিয়া অমাৱস্যা অমাৱস্যা হয় তেতিয়া হয় ব্লেংক মোন অমাৱস্যা গোটেইখিনি ব্লেক হৈ থাকে অনলিষ্টাৰ্ট হয় কোনখিনি অনলি সাইডের পোর্শন কি অল্প অল্প দেখা পায় দ্যাট মিনস কি এটু এটা স্টার্ট হয়েছে মাত্র দ্যাট মিনস কি অমাবস্যা তো বুঝি পালে তো সেলেস্টিয়াল বডি তোমার পিছনে একটা ভিডিও বনাম ডিটেলস ডিসকাস করি তার উপর হল নেক্সট কোশ্চেন নাম্বার 7 7 নাম্বার কোশ্চেন অফ লেক ইজ সিচুয়েটেড ইন ভাইকাল লেক কোথা স্যার ভাইকাল লেক ইজ সিচুয়েটেড ইন সিচুয়েটেড ইন ঠিক আছে ভাইকাল লেক সিচুয়েট কোথা আছে রাশিয়া ঠিক আছে তো রাশিয়া না থাকি ডিটেলস নাম থাকিবো পারে দ্যাট মিনস সিবেরিয়া ৰাছিয়াৰ ক'ত আছে বাইকাল লেক ৰাছিয়াৰ ক'ত আছে কি হয় চবতকে পুৰণা আৰু ডিপেষ্ট এণ্ড ডিপেষ্ট আৰু এটা ক'ব পাৰি ইয়াতে এণ্ড ক্লিননেছ বুলিও কোৱা হয় কিন্তু ডিপেষ্ট এণ্ড ক্লিননেষ্ট ক্লিন ক্লিননেছ মানে একদম হৈ থাকে ক্লিননেষ্ট বুজি পালেষ্ট ডিপেষ্ট এণ্ড ক্লিননেষ্ট লেক যদি কয় ৱৰ্ল্ডৰ ভিতৰত ঠিক আছে ৱৰ্ল্ডৰ বুলি কৈছে কিন্তু বাইকাল লেক কুৱেশ্যন আহি যাব পাৰে উইচ ইজ দা ৱল্ডেষ্ট ডিপেষ্ট এণ্ড ক্লিননেষ্ট লেক ইন দ্য ৱৰ্ল্ড আনচাৰ ইজ বাইকাল লেক ত' বাইকাল লেক ক'ত আছে ৰাছিয়াৰ চিভেৰিয়াত আছে কনচেপ্ট ক্লিয়াৰ এটা কুৱেশ্যন নাম্বাৰ এইট क्वेश्चन नंबर एट कर क्वेश्चन नंबर एट सेकंड क्वेश्चन नंबर एट इस व्हाट इज़ द कैपिटल ऑफ भूटान तो जाने कैपिटल ऑफ भूटान भूटान का कैपिटल किस बोल आंसर थिंपू थिंपू इसे भूटान का कैपिटल होगल क्वेश्चन नंबर नाइन नाइन क्वेश्चन व्हेयर इज़ द व्हेयर इज़ द वर्ल्ड्स लार्जेस्ट डेजर्ट लेक सिचुएटेड वर्ल्ड ऑफ़ भीतर ठीक है सर लार्जेस्ट सवद के डिगल डेजर्ट so, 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 लेक को द उपस्थित लार्जेस्ट डेजर्ट लेक को उपस्थित इट वा आंसर होबो अफ्रीका द करेक्ट आंसर इज अफ्रीका तो बुझि पाला तो वेयर इज द वर्ल्ड लार्जेस्ट डेजर्ट लेक सिचुएटेड इन अफ्रीका तो ठीक है सर या लेक बोली कोआ है अफ्रीकात आसे बट लेक टोर नाम की लेक नाम कोआ टुकराना लेक की लेक टुकराना टी यू के आर एन टुकराना लेक कि लेक बुली है टुकराना लेक हो गल क्वेश्चन नंबर टेन इतिहास क्वेश्चन नंबर टेन क्वेश्चन नंबर टेन होल द सिटी ऑफ वग वगदत रो भल क्या है ना ठीक है सर वी ए जी एच डी ए डी वगदत लेकिन जिस उम्र वी ए जी एच डी ए डी वगदत द सिटी ऑफ वगदत इज सिचुएटेड ऑन द बैंक ऑफ दैट मींस ऑन द बैंक ऑफ मींस कुंटू रिवर ऊपर वगदत অৱস্থিত দা চিটি অফ বাগদ ঠিক আছে বুজি পাব লাগিব নাম হয় কোনটো চিটিত অৱস্থিত চিটি অফ বাগদ ইৰাক ঠিক আছে ইৰাক হয় বাগদাদ মিনচ ইৰাকম্পল কথা ইৰা ইৰাকৰ এইটো কেপিটেল বাগদাদ কি হয় ইৰাক কেপিটেল হয় ইৰাক কেপিটেল ভুলৰ লিখাটো কেপিটেল অফ ইৰাক কেপিটেল অফ ইৰাক এটা হৈ গ'ল ইয়াৰ পৰা সেইটো কোনটো ৰিভাৰৰ ওপৰত অৱস্থিত এইটো হ'ল টিগ্ৰিছ ৰিভাৰ টিগ্ৰিছ ৰিভাৰৰ ওপৰত অৱস্থিত হ'ব মনত থাকিব দ্য চিটি অফ বাগদাদ বাগদাদটো ক'ত আছে ইৰাকত আছে ইৰাকৰ এইটো কি হয় কেপিটেল হয় ক'ত কোনটো হেৰিৰ ওপৰত অৱস্থিত ৰিভাৰৰ অৱস্থিত টিগ্ৰিছ ৰিভাৰ ত' বুজি পালে কুৱেশ্যন নম্বৰ এলেভেন এলেভেন নম্বৰ কুৱেশ্যন কি আছে হুইচ অফ দ্য ফলয়িং ৰিভাৰ ইজ নোন এজ দ্য চৰ' অফ বেংগল ঠিক আছে কোনটো ৰিভাৰক স্বৰ' অফ বেংগল বুলি কোৱা হয় তো কি হ'ব আনসার এটো বহুত বাই এটো কোয়েশ্চন হুদিছিলে ম্যাক্সিমাম এক্সামত এটো কোয়েশ্চন হুদি থাকে হুইচ অফ দা ফলোইং রিভার ইজ নোন এজ সরো অফ রিভার ঠিক আছে তো দা আনসার ইজ দামোদর কি হ'ব দামোদর তো কোয়েশ্চন নাম্বার 12 12 নাম্বার দা নিউ ইয়র্ক এক্সচেঞ্জ ইজ সিচুয়েটেড এট দা নিউ ইয়র্ক স্টক স্টক এক্সচেঞ্জ স্টক এক্সচেঞ্জ ঠিক আছে নিউ ইয়র্কৰ স্টক এক্সচেঞ্জ কোত অৱস্থিত ঠিক আছে

ঠিক আছে এইটো হিষ্টৰিক লেণ্ডমাৰ্ক বুলিও কোৱা হয় যদি কুৱেশ্যন আহে হিষ্টৰিক লেণ্ডমাৰ্ক কি হয় এইটো কিন্তু ৱাল্ড হেৰি ৱাল ষ্ট্ৰীটেই হয় আৰু কে দিয়া হৈছিলে বনোৱা হৈছিলে ৱাল ষ্ট্ৰীট ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন ৱাল ষ্ট্ৰীট এটা হিষ্টৰিক লেণ্ডমাৰ্ক হয় ঠিক আছে আৰু ইয়াতে আছে আপোনাক নিউয়ৰ্কৰ ষ্টক এক্সেঞ্জ হ'ব এতিয়া কুৱেশ্যন নাম্বাৰ থাৰ্টিন হোৱাট ইজ দ্য নেশ্যনেল ফ্লাৱাৰ অফ ইণ্ডিয়া জানে কবলগীয়া একো নাই নেচনাল ফ্লাউৰ কি হয় জাতীয় ফুল ইণ্ডিয়াৰ ক'ত আছে জানে আপোনালোকে উৰিষ্যাত আছে উৰিষ্যা বুলি অপচন নাই অপশ্যন কি দিছে পুৰী পুৰী ইজাৰ হৈ গল এটা কুৱেশাৰ কোচ্চন চামান ফিফটিন নাম্বার হেৰি হ'ল কুৱেশ্যন হ'ল দাচিগ্ৰাম এইটো ভালকৈ হয়নে দাচিগ্ৰাম ডি এছ এইচ আই দাচিগ্ৰাম নেশ্যনেল পাৰ্ক ইছ এইচ দাচিগ্ৰাম নেশ্যনেল পাৰ্ক ক'ত অৱস্থিত দাচিগ্ৰাম নেশ্যনেল পাৰ্ক আছে আপোনালোকৰ জম্মু এণ্ড কাশ্মীৰ মনত ৰাখিব নেশ্যনেল পাৰ্ক গোটেই পঢ়ি যাব ই এটা কুৱেশ্যন সোধেই কিন্তু নেশ্যনেল পাৰ্কৰ পৰা নেশ্যনেল পাৰ্ক লেক ৰিভাৰ এইবিলাকৰ পৰা কুৱেশ্যন সোধেই এক্সামত কিছুমান টপিক থাকে ইম্পৰ্টেণ্ট টপিক কুৱেশ্যন আহে আহে ঠিক আছে হ'ল কুৱেশ্যন নম্বৰ ছিক্সটিন হুইচ অফ দ্য ফলোৱিং ইজ নট আ খারিফ ক্রপ এই ভালকে কব খারিফ ক্রপ কি ক্রপ খারিফ দুটা ক্রপ থাকে রবি ক্রপস এন্ড খারিফ ক্রপস তো কোয়েশন হুইচ অফ দা ফলিং ইজ নট আ খারিফ ক্রপস এই সাইডের ভিতর কোনো খারিফ ক্রপস নহয় তো আনসার হবো কি রাইস রাইস টা কি হয় রাইস টা তো খারিফ ক্রপস হবই নয় তো এটিও হব হব নয় এটিও হবেন্ট আনসার লিনসিড লিন্তারিফ ক্রপস নয় এটু রবি ক্রপসের পড়ে তো মনে থাকি তো রবি ক্রপস আর খারিফ ক্রপস কি কি হয় ইয়ার বেসিক ধারণা খান লো যাব কোয়েশ্চেন হোদে কিন্তু ইয়ারপর ঠিক আছে এটা কোয়েশ্চেন নাম্বার সেভেন্টিন এক সেকেন্ড কোয়েশ্চেন নাম্বার কিমান বলে কল কোয়েশ্চেন নাম্বার সেভেন্টিন হু এমং দ্য ফলোয়িং ইজ নট হু এমং দা ফলোয়িং ইজ নট রিসিভ অফ ভারত ভারত রত্ন তো ভারত রত্ন পুরস্কার কোনে গ্রহণ মানে গ্ৰহণ বুলি ক'লে ভুল হ'ব কোনে মানে ৰিচিভ কৰা নাছিলে বা পোৱা নাছিলে তেনেকুৱা ধৰণৰ কথা নৰ্থ গেট বুলিও থাকিব পাৰে ত' কোনে পোৱা নাছিলে কোনে ৰিচিভ নকৰি ৰিচিভ কৰা নাছিলে লাইক ডেট ত' ভাৰতত কোনে পোৱা নাছিলে আনচাৰ কি হ'ব চাওক এই চাৰিটা অপশ্যন কিন্তু কনফিউজন কিয় কনফিউজন যিহঁতে পঢ়ি যোৱা নাই সিহঁতে ভাবিব যে চি ভি ৰমনটো পাইছে পণ্ডিত হেৰি ৰবীন্দ্ৰনাথ টেগৰত পাইছে ডক্টৰ ৰাধাকৃষ্ণন পাইছে হয়তো ৰবি শংকৰ হ'ব নহয় ৰবিশংকৰে কিন্তু পাইছে ভাৰতৰত দ্য কাৰেক্ট আনচাৰ ইজ ৰবীন্দ্ৰনাথ টেগুৰ কাৰেক্ট আনচাৰ কি হ'ব এইকেইটা ভুল আনচাৰ বুজি পালে ত' কাৰেক্ট আনচাৰ ইজ ৰবীন্দ্ৰনাথ টেগৰ ৰবীন্দ্ৰনাথ টেগৰে নবেল প্ৰাইজ পাইছিলে ভাৰতৰত্ন পোৱা নাছিলে কিয় ভাৰতৰত্ন পোৱা নাছিলে কুৱেশ্যন আহি যাব পাৰে আপোনালোকে ভাবিব পাৰে যে ৰবীন্দ্ৰনাথ টেগুৰ ইমান ডাঙৰ মানুহ এজন কিয় ভাৰতৰত্ন নাপালে নবেল কাৰণ হ'ল ভাৰত ৰত্ন ইণ্ডিপেণ্ডেণ্ট হোৱাৰ আগত নাছিলে ভাৰতৰত ইণ্ডিপেণ্ডেণ্ট মানে ভাৰত মানে হৈছে ইণ্ডিয়া ইণ্ডিপেণ্ডেণ্ট পোৱাৰ পিছতে ভাৰতটো আহে আৰু ৰবীন্দ্ৰনাথ টেগোৰে নাইনটিন থাৰ্টি থাৰ্টিনত ঊনৈছশ তেৰ চনত ন'বেল পুৰস্কাৰ লাভ কৰিছিলে বুজি পাইছে ক্লিয়াৰ এটা এইটিন নম্বৰ কুৱেশ্যন এইটিন নম্বৰ কুৱেশ্যন হোৱাট ইজ দ্য কেপিটেল অফ লক্ষ্বীপ লক্ষীপৰ কেপিটেল কি হয় লক্ষ্বীপৰ কেপিটেল হয় কভাৰাত্ৰি কি হয় কভাৰাত্ৰি

ক'ত আছে পুনে চোলাপুৰ ত' পঢ়িব লাগে এনেকে পঢ়িব লাগিব আপোনালোকে সেইটো যদি অপশ্যনত নিদিয়ে কি কৰিব হয় নে নহয় চ'লাপুৰ দিলে কি কৰিলেহেঁতেন সেইকাৰণে ডিটেইলছ পঢ়িব লাগিব যে পুনে ক'ত আছে ত' যি কি নপঢ়ক কিয় ডিটেইলছটো পঢ়ি ল'ব যে আছে গুৱাহাটীত আছে গুৱাহাটী কোনখিনি ঠাইত আছে গুৱাহাটীত ডিছপৰ্ট আছে নে গণেশগুৰি আছে নে ক'ত আছে নে যালকৈ লাগে ত' বুজি পালে হ'ব এতিয়া কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান কোয়েশন হুইচ অব দ্য ফলোয়িং ইন্ডিয়ান ইটস বাউন্ডারি উইথ ম্যানমার হুইচ অফ দ্য ফলোয়িং ইন্ডিয়ান স্টেট বলে কিন্তু ইন্ডিয়ান মানে ভারত রাজ্যের ভিতর ঠিক আছে কোনটা ম্যানমারের ম্যানমার একটা বেলেগ কান্ট্রি ম্যানমারের বাউন্ডারি শেয়ার করা নাই হুইচ অফ দ্য ফলিং ইণ্ডিয়ান ষ্টেট ডাছ নট শ্বেয়াৰ দিছ বাউণ্ডাৰী ম্যানমাৰ ম্যানমাৰ এটা বেলেগ কাণ্ট্ৰি হয় ম্যানমাৰ ৰাষ্ট্ৰৰ লগত ভাৰতৰ কোনখন ৰাজ্যই বাউণ্ডেৰী শ্বেয়াৰ কৰা নাছিলে ত' আনচাৰ কি হ'ব আনচাৰ ইজ আছাম আছামে ম্যানমাৰৰ লগত কোনো অসমে ম্যানমাৰৰ লগত কোনো ধৰণৰ বাউণ্ডাৰী শ্বেয়াৰ কৰা নাই ত' কোনে কোনে কৰিছে বাউণ্ডেৰী শ্বেয়াৰ নাগালেণ্ডে কৰিছে অৰুণাচল প্ৰদেশ কৰিছে মিজোৰাম কৰিছে আৰু মণিপুৰে কৰিছে ত' ইয়াৰ পৰা কিন্তু বেলেগ কুৱেশ্যন হৈ যাব পাৰে ত' ডিটেইলছ ষ্টাডি কৰি ল'ব তো ম্যানমাৰ লগত কোনে কোনো বাউণ্ডেৰী শ্বেয়াৰ কৰিছে নাগালেণ্ড অৰুণাচল মিজোৰাম এণ্ড মণিপুৰ আন হুইচ অফ দ্য ফলিং ইজ নট এ নেশ্যনেলাইজড বেংক কোনখন নেচনেলাইজ বেংক নহয় এইটো জানে চবে আনচাৰ আমি অপশ্যন কেইটা চাই লৈছো এক ছেকেণ্ড অপশ্যন টুৱেণ্টি টু নম্বৰ হা ত' চাই লওক এইটো আপোনালোকে ধুনীয়াকৈ আনচাৰ দিব পাৰিব দ্য আনচাৰ ইজ এক্সিছ বেংক

মানে ইণ্ডিয়াৰ ভাইচ প্ৰেছিডেণ্টক কেনেকৈ চিলেক্ট বা ইলেক্ট কৰা হয় বা এপইণ্টমেণ্ট কৰা এপইণ্ট কৰা হয় তাৰ ওপৰত ঠিক আছে ত' মনত ৰাখিব ভাইচ প্ৰেছিডেণ্টক ইলেক্ট কৰা হয় ঠিক আছে কেনেকৈ ইলেক্ট কৰা হয় ত' এপইণ্ট নমিনেট এইবিলাক এনেই কেঞ্চেল হৈ গৈছে চিলেক্ট এনেই কেনচেল হৈ গ'ল ঠিক আছে আমি ডাইৰেক্ট ক'ব পাৰি যে অপশ্যন নম্বৰ এ ইজ কাৰেক্ট কাৰণ আমি চিম্পল জানো যে ভাইচ প্ৰেছিডেণ্টক কি কৰা হয় ইলেক্ট কৰা হয় ত' কেনেকৈ ইলেক্ট কৰা হয় ইলেক্টেড বাই দ্য মেম্বাৰছ অফ বুথ হাউচেছ অফ দ্য পাৰ্লিয়ামেণ্ট পাৰ্লিয়া পাৰ্লিয়ামেণ্টক বহুত হাউচ হাউচৰ পৰাই ইলেক্ট কৰা হয় ইলেক্ট কৰা হয় ঠিক আছে তো হয়ে গেল টোয়েন্টি থ্রি নাম্বার কোয়েশন এটা টোয়েন্টি ফোর নাম্বার কোয়েশন টোয়েন্টি ফোর নাম্বার কোয়েশন দা ফার্স্ট শিডিউল অফ দ্য ইন্ডিয়ান কনস্টিটিউশন ইন্ডিয়ান কনস্টিটিউশন অফ ফার্স্ট শিডিউল টু কি হয় তো ইন্ডিয়ান কনস্টিটিউশন অফ ফার্স্ট শিডিউল টু হল এইটু অপশন নাম্বার বি ঠিক আছে কনসিস্ট অফ লিস্ট কনসিস্ট অফ লিস্ট অফ দা স্টেট এন্ড দ্য ইউনিয়ন টেরিটরিজ ইউনিয়ন টেরিটরিজ আর স্টেটর নামবিলাক হেরি করা হয় কনসিস্ট করা হয় ঠিক আছে এইটা হচ্ছে শিডিউল নাম্বার ওয়ান ইয়া আৰু অপশন নম্বৰ এ কি আছে সব কন্টেইনস ঠিক আছে কন্টেইনস ফৰ্মস অফ দা ওথ এন্ড দা আফৰমেচন ওথ মানে হৈছে আপোনালোকৰ জানে ওথ লোয়া ঠিক আছে ওথ আৰু আফৰমেচনটো কোনটো ছেডুলত আছে এটো হৈছে থাৰ্ড ছেডুলত ছেডুলকেইটা পঢ়ি লব বহুত ইম্পৰটেন্ট কোৱেশ্চন হয় ঠিক আছে আহে কিন্তু এতিয়া অপশন নম্বৰ সি কন্টেইনস দ্য লিস্ট অফ দা ল্যাংগুৱেজ এন্ড ৰিকগনাයිজ বাই দা পার্লামেন্ট ল্যাংগুৱেজৰ কথা কোনটো ছেডুলত মেনশন কৰা আছে এইট ছেডুলত মেনশন কৰা আছে এইট ছেডুল ঠিক আছে 8 ছেডুলত মেনশন কৰা আছে হল এডি হইছে নেক্সট আপনা লোকৰ হে কি বুলি কয় অপশন নম্বৰ ডি অপশন নম্বৰ ডিটো আমি চেক কৰিলো অপশন নম্বৰ ডি আছে কনસિস্ট অফ দা প্রভিন্সাল ঠিক আছে প্রভিজনস রিগার্ডিং দা পাৱাৰ এন্ড অথৰيتي পাৱাৰ অথৰيتي এবু কোনটো শিডিউলত মেনশন কৰা আছে এটো হৈছে 12th শিডিউলত মেনশন কৰা আছে 12th 12th শিডিউলত মেইনটেইন কৰা আছে करेक्ट তো নেক্সট কোৱেশ্চন কোৱেশ্চন নম্বৰ 25 কোৱেশ্চন নম্বৰ 25টো আমি চাই চাইলো যে ৰ버 কাপ ইজ асоসিয়েটেড উইথ ৰ버 কাপ টু

হুইচ কেম টু ইণ্ডিয়া পাৰ্পাজ অফ ট্ৰেড ৱাজ ফাউণ্ডেড বাইং তো ফাউণ্ড কৰিছে ইষ্ট ইণ্ডিয়া কোম্পানী ট্ৰেড কৰাৰ কাৰণে মানে হৈছে হেৰি কৰাৰ কাৰণে ইম্পৰ্ট এক্সপৰ্ট কৰাৰ কাৰণে ইণ্ডিয়াত আহিছিলে আৰু এইটো কোনে ফাউণ্ড কৰিছিলে ফাউণ্ড কোনে কৰিছিলে কুৱেশ্যন টু হ'ল ফাউণ্ড কোনে কৰিছিলে অপশ্যন ইজ দা কুইন অফ ইংলেণ্ড ত' কুইন অফ ইংলেণ্ড নাথাকি কুইন অফ ইলিজাবেথ যদি থাকে সেইটো কিন্তু কাৰেক্ট আনচাৰ ত' কুইন অফ ইংলেণ্ড কিন্তু কাক কোৱা হয় কুইন এলিজাবেথক এলিজাবেথক কোৱা হয় কুইন অফ ইংল্যান্ড ঠিক আছে তো কুইন অফ এলিজাবেথ এতিয়া টুৱেণ্টি আনসার হয়ে টুৱেণ্টি নম্বর টুয়েটিভেন হুইচ মোগল কিং হুইচ মোগল কিং ওয়াজ ডিফেক্টেড বাই দ্য ব্রিটিশ এন্ড ওয়াজ ডিপৰ্টেড ফ্রম ইন্ডিয়া তো কি কৈছে কুৱেশ্যনটো কোনজন মোগল রাজা ঠিক আছে লগত আৰু তাৰ কাৰণে তাক ইণ্ডিয়াৰ পৰা বহিষ্কার কৰা হৈছিলে বুজি পালে কোনজন মোগল ৰজা ব্রিটিশর হারিছিল হারার কারণে তাক ভারতের বহিষ্কার করা হয়েছিল তো কোনজন মোগল রাজা হব দ্য ইজ বাহাদুর শাহ জাফার তো বাহাদুর শাহ জাফারে কিন্তু ব্রিটিশের হারিয়েছিল বহিষ্কার করা হয়েছিল জয়দেব ওয়াজ দা রিলিজিয়াস লিডার ডিউরিং দ্য ভক্তি মুভমেন্ট তো ভক্তি মুভ জয়দেব ওয়াজ দা রিলিজিয়াস লিডার জয়দেব রিলিজিয়াস লিডার হয় এজন আর ঠিক আছে ভক্তি মুভমেন্টের জড়িত ভক্তি এই ভক্তি মুভমেন্ট ফোর স্টার্ট করা হয়েছিল তো ইয়াতে কিন্তু চেক করলাম বেঙ্গল পাঞ্জাব মহারাষ্ট্র এন্ড উড়িষ্যা ঠিক আছে তো এই কিন্তু ভুল আনসার আছে কারেক্ট অপশন তো দিয়া নাই তো কানেক্ট আনসার একচুয়ালি হব লাগছিল তামিল ঠিক আছে কারণ তামিলনাডু কর্ণাটকর হে বুঝি পাইছে তামিল তামিল ভুল হব একচুয়ালি ভুলকে কল তামিল ভুল হবো যে সাউথ সাউথর স্টার্ট করা হয়েছিল ছাউথৰ পৰা ষ্টাৰ্ট কৰিছে ত' তামিল বুলিও হ'লেও কাৰেক্ট আনচাৰ হয় ছাউথ বুলি ক'লেও কাৰেক্ট আনচাৰ কৰ্ণাটক যদি থাকে মেইনলি কৰ্ণাটকৰ পৰা ষ্টাৰ্ট কৰা হৈছিল ত' কৰ্ণাটক হ'লে একদম কাৰেক্ট আনচাৰ বুলি বুজায় কৰ্ণাটকৰ পিছত এইটো এক্সেপ্ট কৰিছিলে বেংগলে ত' হয়তো এনেকুৱাকৈ কুৱেশ্যনটো বনাইছে ত' দ্য কাৰেক্ট আনচাৰ ইজ বেংগল হ'ব ত' বুজি পাইছে ত' মেইনলি যদি আমি ভক্তি মুভমেণ্ট ক'ৰ পৰা ষ্টাৰ্ট হৈছে কওঁ তেতিয়া কৰ্ণাটক বুলি ক'ব লাগিব ছাউথ বুলি ক'ব লাগিব ঠিক আছে ছাউথৰ পিছত ডেট মিনচ কৰ্ণাটকৰ পিছত একচেপ্ট কৰিছে কোনে ভক্তি মুভমেণ্টটো ডেট ইজ বেংগলে একচেপ্ট কৰিছে ত' ঠিক আছে ডেট মিনচ কুৱেশ্যনটো একচুৱেলি বিলং কৰিছে হয়তো ইয়াৰ পৰাই ত' তেনেকৈ নাজানো বাকী কি ত' ঠিক আছে ত' টুৱেণ্টি নাইন নম্বৰ কুৱেশ্যন হুৱাজ দ্য পাকিস্তান ক্ৰিয়েটেড এজ দ্য চেপাৰেট ডমিনিয়ন ঠিক আছে চৰি হু নহয় ৱুৱেন ৱাজ দ্য পাকিস্তান ক্ৰিয়েটেড এজ দ্য চেপাৰেট ড'মিনিয়ন ত' পাকিস্তান কেতিয়া ছেপাৰেট হৈছিলে ত' কি হ'ব এইটো এইটো একচুৱেলি চাফ ফৰ্টিন আগষ্ট নাইনটিন ফৰ্টি চেভেন পাকিস্তানক ইণ্ডিপেণ্ডেন দিয়া হৈছিলে আৰু ফিফটিন আগষ্টত হৈছিলে ভারত ইন্ডিয়া ঠিক আছে তো আনসার একচুয়ালি হব লাগে ফরটিন টু ফিফটিন আগস্ট কারণ হয়েছে কি এই পার্লিয়ামেন্টে ফরটিন আগস্ট ইহাতে হের পতাকা উত্তোলন করলে ঠিক পাকিস্তানে বাট এই পার্লিয়ামেন্টর ডিক্লেয়ার দিয়া হয়েছিল ফিফটিন আগস্ট তো এক্সুয়ালি মোর মতে দ্য কারেক্ট আনসার ইস ফিফটিন আগস্ট হব লাগে ঠিক আছে বাট যদি আমি সেপারেট ডমিনিয়ন সেই পতাকা উত্তোলনের হিসাব চাও তো ফর্টিন আগস্ট বাট हेटो करेक्ट आन्सार हम ना द पार्लियामेंटे क्या डिक्लेयर दी रिपोर्ट रूप मेन कथ हम तो पार्लियामेंट डिक्लेयर कर फिफ्टीन आगस्ट तो बुझी पाले दैट मीन यू डिक्लेयर दी है तो कारेक्ट आन्सार शुड भी फिफ्टीन आगस्ट तो ना जानो फोर्टीन आगस्ट हम पे हो गल ट्वेंटी नाइन नम्बर क्वेश्चन थर्टी नम्बर क्वेश्चन हू स्टार्टेड द एटीन फिफ्टी सेवेन रेवल्यूशन ब्रेकिंग हिज रैंक एंड किलिंग टू ब्रिटिश अफिसर तो बुझी पाले हू स्टार्ट द एटीन फिफ्टी सेवेन द ব্ৰেকিং হিজ ৰেংক এটা ৰেংকটো ব্ৰেক কৰিছিলে কোনজনে ওঠৰশ ফিফটি চেভেন ৰেভলিউচনত আৰু কি দুজন অফিচাৰক ব্ৰিটিছ অফিচাৰক মাৰিছিলে ত' কোনে কৰিছিলে এইটো কাম এইটো কাম কৰিছিলে মংগল পাণ্ডে ত' দ্য কাৰেক্ট আনচাৰ ইজ মংগল পাণ্ডে ত' হ'ব ত' আজিৰ ভিডিঅ'টো মই ত্ৰিছটা কুৱেশ্যনত ডিছকাছ কৰিলোঁ এনেই দীঘল হৈ গৈছে ত' মই ক'লোৱেই আপোনালোকৰ তিনিটা পাৰ্টত মই গোটেইখিনি ডিছকাছ কৰিম আৰু দুটা পাৰ্ট দি দিম ত' আমাৰ হায়াৰ ছেকেণ্ডেৰী লেভেলৰখিনি কমপ্লিট হৈ যাব আৰু গ্ৰেজুৱেট লেভেলৰ মই আজি ৰাতি অনলি মেথ পইচনখিনি আপোনালোকক বুজাম ত' বহুত এক্সামছ আহি আছে আপোনালোকৰ টুৱেণ্টি ফ'ৰ্থ ডি টি ইৰ এক্সাম আছে পি এন আৰ টিৰ এক্সাম হ'ব জে ডাবল এৰ এক্সাম হ'ব বহুত এক্সামছ আছে চ' প্ৰেক্টিচ কৰি কৰি থাকিব লাগিব কিন্তু নিউ ইয়াৰ আহিছে নিউ ৰেজলিউচন বনাওক ভালকৈ প্ৰিপেৰেশ্যন কৰক ভালকৈ পঢ়ক চাকৰি পাবই পাব ডেফিনেটলি কোনেও আপোনাৰ ধৰি আপোনাক কোনেও হেৰি কৰিব নোৱাৰে বুজি পাইছে ৰখাব নোৱাৰে আপুনি ক্ৰছ কৰিবই বাউণ্ডাৰী চিয়'ৰ তাৰ কাৰণে আপোনালোকৰ মানে ফাউণ্ডেশ্যনটো ষ্ট্ৰং কৰিব লাগিব তো ফাউণ্ডেশ্যন ষ্ট্ৰং কৰাৰ কাৰণে ফাৰ্ষ্ট ট্ৰিক্স ক'লৈ আপোনালোকে ডিটেইলছ ষ্টাডি কৰক বুজি পালে অলপ অলপ পঢ়িছে ক'ৰবাৰ পৰা এম চি কৈ পালে তেনেকৈ নপঢ়িব বুজি পালে কম্পিটিশ্যন জানে কিমান ত' ক্লিয়াৰ ত' হ'বতো আজিলৈ ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যোনে আমাৰ চেনেলত নতুন আহিছে ছাবস্ক্ৰাইব কৰি দিব